আমাক যদি কুৱেশ্যন অকল চিম্পল ইণ্টাৰেষ্ট ওলাবলৈ দিয়ে তেতিয়া আমি ইটো ফৰ্মুলা ইউজ কৰিম আৰু যদি আমাক এমাউণ্ট উলিয়াবলৈ দিয়ে আমি প্ৰিন্সিপালৰ লগত ছিম্পল ইণ্টাৰেষ্টটো এড কৰি দিব লাগিব প্ৰব্লেমছবোৰ একদম ইজি হয় আগতে হয়তো তোমালোকে সৰু ক্লাছবোৰত পাই আহিছিলা এতিয়া ইয়াৰ ওপৰত যদি কিবা ডাউট আছে তেনেহ'লে তোমালোকে মোক কমেণ্ট ছেকশ্যনত সুধি দিব পাৰা ভিডিঅ'টো চোৱাৰ পিছত আৰু ইয়াতকে আৰু যদি চিম্পল ইণ্টাৰেষ্টৰ ওপৰত আৰু তোমালোকক ফাৰ্ডাৰ ষ্টাডিৰ কাৰণে যদি আৰু তোমালোকক বুজাব লগা হয় তেনেহ'লে সেইটো কথা তোমালোকে মোক ক'ব পাৰা কিন্তু মেইনলি তোমালোকক ইয়াৰ ওপৰত প্ৰব্লেমছ আহিব ত' প্ৰব্লেমছবোৰ কেনেকৈ কৰিব লাগিব সেইখিনি বস্তু শিকিব লাগিব ঠিক আছে ত' আমাৰ ইয়াত বহুতকেইটা টাইপছৰ ছিম্পল ইণ্টাৰেষ্ট ৰিলেটেড প্ৰব্লেমছ আছে মই এইটো ফাৰ্ষ্ট ভিডিঅ'ৰ কাৰণে অকল এটা টাইপছে লৈ আহিছোঁ ত'

টাইপ ওৱান প্ৰব্লেমটো কি দিয়া হৈছে ফাইন দা চিম্পল ইণ্টাৰেষ্ট আমাক কি উলিয়াব লাগিছে ফাইন দা চিম্পল ইণ্টাৰেষ্ট আমাক চিম্পল ইণ্টাৰেষ্ট ওলাবলৈ দিছে অন ফাইভ থাউজেণ্ড ঠিক আছে ফাইভ থাউজেণ্ড ৰুপিজৰ ওপৰত আমাক চিম্পল ইণ্টাৰেষ্ট ওলাবলৈ দিছে তো ফাইভ থাউজেণ্ড ৰুপিজৰ ওপৰত মানে ফাইভ থাউজেণ্ড ৰুপিজটো এতিয়া যদি আমি যদি আগৰ এক্সাম্পলটোৰ লগত ৰিলেট কৰোঁ তো ফাইভ থাউজেণ্ড ৰুপিজ কি হৈছে মানুহজনে বেংকৰ পৰা লৈছে বুলি তোমালোকে ধৰি লোৱা ঠিক আছে ত' ফাইভ থাউজেণ্ড ৰুপিজ মানুহজনে বেংকৰ পৰা লৈছে তাৰ ওপৰত আমি চিম্পুল ইণ্টাৰেষ্ট ওলাব লাগে কিমান টকা তেওঁ এক্সট্ৰাকে ঘূৰাই দিব লাগিব মানে তাৰপিছত আমাক ইয়াত টাইম পিৰিয়ডটো কি বুলি দিয়া হৈছে টাইম পিৰিয়ডটো আমাক ফ'ৰ্থ মাৰ্চিন নাইণ্টি এইট টু টুৱেণ্টি এইট জুলাই নাইনটি এইট এটা বেলেগ টাইপত ইয়াত আমাৰ টু ইয়াৰ্চয়াৰ্চ তেনেকুৱাকৈ মেনচন কৰি দিয়া নাই ঠিক আছে আমাক দিয়া হৈছে ফৰ্থ মাৰ্চিনটি এইট জুলাইন এইট আৰু লগতে আমাক ৰেট অফ ইণ্টাৰেষ্ট দিয়া হৈ আছে ছিক্স পাৰ্চেণ্ট বুলি একদম ইজি প্ৰব্লেম তোমালোকক ইয়াত কনফিউজন কৰিব পাৰে অকল এটা বস্তুৱে যোনটো টাইম পিৰিয়ড দিয়া হৈ আছে ফৰ্থ মাৰ্চ নাইনটিন নাইণ্টি এইট টু সেইটো ইজিলি চল্ভ হৈ যাবগৈ এতিয়া আমি কেনেকৈ চল্ভ কৰোঁ সেইটো চাই লওঁ ত' ইয়াত আহিল চলিউচন ঠিক আছে ত' ফাৰ্ষ্ট অফ অল আমাক কি দিয়া হৈছে ফাইভ থাউজেণ্ড ৰুপিজটো কি হ'ব সেইটো হ'ব প্ৰিন্সিপল ত' আমি কেপিটেল পি ইকুৱেল টু ফাইভ থাউজেণ্ড ৰুপিজ তাৰপিছত আমাক টাইম পিৰিয়ড দিয়া হৈছে টাইম পিৰিয়ডক আমি কিহেদি মেনচন কৰিছোঁ স্মল এন এডি ত' আমাক কিহৰ পৰা কিহলৈকে দিয়া হৈছে সেইটো লিখি থৈ দিয়া ফ'ৰ্থ মাৰ্চ নাইন নাইনটি এইট টু টুৱেণ্টি এইট জুলাইট টুৱেণ্টি এইট জুলাই এইট এতিয়া আমি কেনেকুৱাকে সেইটো চোৱা ত' মাৰ্চ টু জুলাই ফাৰ্ষ্টতে মাৰ্চ মাহৰ মাৰ্চ মাহৰ চাৰি তাৰিখৰ পিছত আমাৰ এড হ'ব ত মাৰ্চ মাহৰ কিমানৰ পৰা কিমানলৈকে থাকিব তোমাৰ ফ'ৰ টু মাৰ্চ মাহত ট'টেল হৈছে থাৰ্টি ওৱান ডেইজ ঠিক আছে তাৰপিছত মাৰ্চ এপ্ৰিল মাহটো আহিব তাৰপিছত এপ্ৰিল মে আহিব জুন আহিব আৰু জুলাইৰ কিমানলৈকে আহিব আপ টু টুৱেণ্টি এইটলৈকে ঠিক আছে ত' মাৰ্চ মাহত চাৰি তাৰিখৰ পিছৰখিনিহে এড হ'ব ত' থাৰ্টি ফাৰ্ষ্টৰ পৰা ফ'ৰ মাইনাছ কৰিলে আমি কিমান পাম ইয়াত আমি পাম টুৱেণ্টি চেভেন প্লাছ এপ্ৰিল মাহত ট'টেল কিমান ডেইজ থাকে